আরে আরে লাহে লাহে কোবাল ধুমুহাই আগবাঢ়ে মোর আইর কাহলৈ। আইর হাতে ভরিয়ে শিকলি বিবর্ণ মুখ চকুত চকুপানি কপালত তেজ আসনত দাগ কল্প কলিত প্রচণ্ড প্রহার আই বর্তমান বেমার কই আছো আই কেকাই নাথাকিবি তই কান্দি নাথাকিবি নিজরে সীতার চুইর ফুট লৈ আহিছো মই সতরুৰ কেঁচা তেজেৰে ধুই পেলাম তোর কলিজা ত্যাগেৰে লিখি পেলাম স্বাধীনতা চিনি পাইছনে আই মই তোৰ জি লভিতা মূলা গাভৰু আৰু জয়মতীৰ বিপুল জনপ্ৰিয়তাৰ পিছত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ অমৰ সৃষ্টি একেই নামৰ নাটকৰ আলম লৈ নাম ভূমিকাৰ প্ৰস্তুতি পৰাশৰৰ অভিনয়েৰে যশস্বী নাট্যকাৰ অভিজিত ভট্টাচাৰ্যৰ লভিতা 2022-23 নাট্যবৰ্ষত আবাহন থিয়েটাৰৰ মহা আয়োজন। নতুন পৃথিবীলৈ যাওঁ য'ত সুখ আছে আনন্দ আছে মৰম আছে যেনে পৃথিৱীৰ ঠিকনা ক'তো নাই এইবোৰ মিছা জীৱন হয় এইবোৰ আহানা উপভোগ কৰা জীৱনৰ প্ৰতিটো ক্ষণ প্ৰতিটো ক্ষণেই কন্দুৱাই হ'ব পাৰে সংঘৰ্ষ কিন্তু তাতো আছে জীৱনৰ অনাবিল আনন্দ মিছা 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 কোনো আনন্দ নাই জীৱনত আছে কেৱল দুখ কষ্ট যন্ত্ৰণা যন্ত্ৰণা পান কৰি কৰি নীলকণ্ঠ হৈ পৰে প্ৰত্যেকৰে জীৱন বিষাক্ত যেন ৰং বিৰঙৰ ফুলনি বিপন্ন যেন হৰৰ নাটক অসত্য আৰু তুমি সেই নাটকৰে নায়িকা নায়িকা মিছা কথা মই যদি সাধাৰণ ছোৱালী নাটক কৰা ছোৱালী মঞ্চত কাহিনীও নেদেখা এক অগতানুগতিক নাটকীয় জীৱন্ত কাহিনীৰ আধাৰত প্ৰস্তুতি পৰাশৰৰ স্মৰণযোগ্য অভিনয় সমৃদ্ধ জনপ্ৰিয় নাট্যকাৰ অভিজিত ভট্টাচাৰ্যৰ শক্তিশালী কলমেৰে আৰু এক ব্যতিক্ৰমী সৃষ্টি মই নাটক কৰা ছোৱালী 2022-23 নাট্যবৰ্ষত আবাহন থিয়েটাৰৰ সুবিশাল আয়োজন। ৰাজনীতিৰ ভণ্ডামীৰ বিৰুদ্ধে এগৰাকী নাৰীৰ বুকুত প্ৰবল প্ৰতিবাদৰ কন্যা যাৰ নাম অগ্নিকন্যা। প্ৰস্তুতি পৰাশৰৰ মন চুই যোৱা অভিনয়েৰে এক হৃদয়স্পৰ্শী কাহিনীৰে জনপ্ৰিয় নাট্যকাৰ অভিজিত ভট্টাচাৰ্যৰ অগ্নিকন্যা 2022-23 নাট্যবৰ্ষত আবাহন থিয়েটাৰৰ মঞ্চ।